অন্যটা ভিডিও লৈ আপোনালোকক স্বাগতম জানাইছো আৰু ভণ্টিহত সেফালে বজাৰ কৰি আছে আৰু আমি যাম আজি কছাৰী ঝাৰৰ কাপোৰ বুইলৈ কৰবি হাই কৈ দিয়া আৰু এতিয়া আমি ভিডিওটো আৰম্ভ কৰোঁ বলক তেন্তে চাওক আমি আহি পালোহি আৰু এতিয়া আমি ভিতৰলৈ সোমাম তেন্তে আপোনালোকে ভিডিঅ'টো শেষলৈকে সম্পূৰ্ণকৈ চাই থাকক আৰু যদিহে ভিডিঅ'টো ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আহক আমি ভিতৰলৈ সোমাওঁ এইখন হ'ল মুখ্য দুৱাৰ আৰু ইয়াৰ ভিতৰৰে আমি যাম ঠাই নাই আৰু চব চাফা কৰা লাগিছে চাফাই ঠাই নোহোৱা হ'লে আমি দেৰি হ'ল আহোঁতে আৰু সেইটো কাৰণে একদম ঠাই বিচাৰি পোৱা নাই এইখিনিয়ে মেনেজ কৰিছে আৰু যোগাৰ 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 মামী হয় Thank you.
আজিৰ ভিডিঅটো কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব আৰু আমি এতিয়া যাওঁকৈ ঘৰলৈ আৰু ভিডিঅটো ইমানতে সামৰো লগ পাম নেক্সট ভিডিঅত তেতিয়া